ড্ৰাগছ বা নিচাযুক্ত সামগ্ৰীৰ অবৈধ সৰবৰাহৰ বিৰুদ্ধে আমাৰ অভিযান অব্যাহত আছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসম ৰাজ্যখনক সম্পূৰ্ণৰূপে ড্ৰাগছ মুক্ত কৰিব বিচাৰিছে আৰু তেওঁ এইটো পৰিকল্পনা আছে আৰু এই পৰিকল্পনাৰ ওপৰত আমি দোহাই দি আমি অসৰহভাৱে আমি ড্ৰাগছ বিৰোধী অভিযান চলাই গৈছো আৰু আজি পুৱতি নিশা আমি এটা বিশেষ খবৰ পম খেদি আমি এটা অভিযান চলাইছিলোঁ আৰু এই অভিযানটো আমাৰ ৰংপুৰ অঞ্চলত এই অভিযানটো চলিছিলে আৰু ৰংপুৰ অঞ্চলত অভিযান চলি থাকোঁতে আমি চুবুৰীয়া ৰাজ্যৰ পৰা অহা এখন ট্ৰাক এই ট্ৰাকখনৰ নাম্বাৰ হ'ল ডাব্লিউ বি টুৱেণ্টি নাইন বি ওৱান নাইন নাইন ছিক্স এইটো চুবুৰীয়া ৰাজ্য পশ্চিমবংগালৰ পৰা এই ট্ৰাকখন আহিছিলে আৰু তাত থাৰ্টি ছিক্সটা তেলৰ ড্ৰাম আছিলে ডাঙৰ ডাঙৰ তেলৰ ড্ৰাম আছিলে আৰু সেই ড্ৰামবিলাকৰ ভিতৰতে তেওঁলোকে একৈশ হাজাৰ ছশ নিচাযুক্ত কফ চিৰাপ তেওঁলোকে সৰবৰাহ কৰিবলৈ চেষ্টা কৰিছিলে আৰু আমি এই বিশেষ গোপন সূত্ৰৰ পম খেদি যেতিয়া আমি অভিযান চলাওঁ এই গোটেই সামগ্ৰীখিনি তাৰ পৰা ড্ৰামবিলাকৰ ভিতৰত ড্ৰামবিলাক দেখিলে কোনো ধৰিব নোৱাৰে এইটো তেলৰ ড্ৰাম বুলি ভাবিব কিন্তু ট্ৰাম্পবিলাক যেতিয়া আমি কাটিছো কটাৰ ফলত এই যিবিলাক সামগ্ৰীসমূহ এই অবৈধ নাৰিকটিক চাবচেচেছ আমি তাৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছো আৰু তাৰ লগতে জড়িত দুজনকৈ ব্যক্তিক আমি ইতিমধ্যে এৰেষ্ট কৰিছো তাৰে এজনৰ নাম হয় বাপি হালদাৰ চড়কতোলা বনগাঁও আৰু চৌব্বিছ পৰগণা জিলা আৰু দ্বিতীয়জন ব্যক্তি হৈছে তাপচ বিশ্বাস তেওঁৰ গাঁও হ'ল মামা ভাগিন আৰু জিলাৰ হ'ল জিলাৰ নাম হ'ল তেওঁ চৌবিশ পৰাগনা ৱেষ্ট বেংগল তেওঁলোক দুইজনকে আমি এৰেষ্ট কৰিছো আৰু ইতিমধ্যে আমি অধিক সোধ পোছ আমি চলাই গৈছো যেতিয়া আমি গোটেইখিনি সামগ্ৰীখিনি তাত জব্দ কৰিলো আমাৰ সৈতে তাত ইণ্ডিপেণ্ডেণ্ট উইটনেছ আমাৰ তাত মজুদ আছিলে আৰু তেওঁলোকৰ উপস্থিতি আমি গোটেই সামগ্ৰীখিনি জব্দ কৰিছোঁ আৰু জব্দকৃত সামগ্ৰীখিনিৰ আনুমানিক চোৰাং বজাৰৰ তাৰ মূল্য হৈছে প্ৰায় দুই কোটি ষোল্ল লাখৰো অধিক গতিকে এই যিখিনি সামগ্ৰী আমি লাভ কৰিলোঁ চীজ কৰিলোঁ এই সামগ্ৰীখিনি আমি দূৰ তদন্ত চলাই আছোঁ যে কেনেকৈ চুবুৰীয়া ৰাজ্যৰ পৰা এই সামগ্ৰীখিনি ইয়ালৈ আহিছিলে আৰু বৰাক উপত্যকেদি উপ বৰাক উপত্যকেদি এই সামগ্ৰীখিনি তেওঁলোকে অবৈধভাৱে সৰবৰাহ কৰি বাংলাদেশলৈ লৈ যোৱাৰ তেওঁলোকৰ পৰিকল্পনা আছিলে বুলি আমি প্ৰাৰম্ভিক তদন্তত আমি গম পাইছোঁ গতিকে আমি দুইজন ব্যক্তিক যিসকলক আমি গ্ৰেপ্তাৰ কৰিছোঁ তেওঁলোকক সোধ পোছ আমি অব্যাহত ৰাখিছোঁ আৰু ইয়াৰ আওতাত যিসকল আহিব তদন্তৰ আওতাত যিসকল আহিব তেওঁলোকৰ বিৰুদ্ধেও কঠোৰতম আইনগত্ত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছোঁ আৰু এটাই কথা আমি ক'ব পাৰোঁ যে আমাৰ এই যি অভিযান আছে সি অব্যাহত থাকিব আৰু জিলাখনক ট্ৰেংজিট পইণ্ট হিচাপে ব্যৱহাৰ কৰি এটা দুষ্ট চক্ৰ এই অভৈধ ব্যৱ চলাই যাবৰ কাৰণে অহৰহ চেষ্টা কৰি আছে আৰু তেওঁলোকে নিত্য নতুন মডা চপৰি তৈয়াৰ কৰি এইধৰণে কাম কৰি যাবৰ কাৰণে তেওঁলোকে চেষ্টা কৰিছে কিন্তু প্ৰতিবাৰতে আমি তেওঁলোকৰ এই যি সুপ্ৰচেষ্টা তাক আমি সফল কাম হ'বলৈ দিয়া নাই আমি ধৰা পেলাইছোঁ আৰু জিলাখনত যেতিয়ালৈকে ড্ৰাগছৰ এই অবৈধ সৰবৰাহ চলি থাকিব আমাৰো অভিযান অব্যাহত থাকিব